পৰীক্ষা বাতিল হোৱাৰ সম্পৰ্কে এটা জৰুৰী খবৰ এই ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত যি ডিগ্ৰী থাৰ্ড ছেমিষ্টাৰ আৰু মাষ্টাৰ ডিগ্ৰী থাৰ্ড ছেমিষ্টাৰ পৰীক্ষা ঊনত্ৰিছ মে'ৰ দিনাখন আছিল সেই পৰীক্ষা শেহতীয়া যি ঘূৰ্ণী বতাহৰ প্ৰভাৱ তাৰ বাবে বাতিল কৰা হৈছে এই সম্পৰ্কীয় এখন জাননী প্ৰকাশ পাইছে আৰু এই জাননীখনত উল্লেখ কৰা অনুসৰি অন্যান্য পৰীক্ষাসমূহ আগতে দিয়া যি সময়সূচী সেইমতেই চলিব মাত্ৰ ঊনত্ৰিছ মে'ৰ দিনাখন হ'বলগীয়া পৰীক্ষাহে প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে বাতিল কৰা হৈছে আৰু এই ঊনত্ৰিছ মে' দুহেজাৰ চৌব্বিছ তাৰিখে হ'ব লগা পৰীক্ষা কেতিয়াকৈ হ'ব সেই কথা পৰৱৰ্তী সময়ত ঘোষণা কৰিব এই মুহূৰ্তত ঘোষণা কৰা নাই পৰৱৰ্তী সময়ত আমিও আপোনালোকক জনাম আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে খবৰটো পায় পুনৰ কৈছোঁ যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনৰ যিখিনি ডিগ্ৰী আৰু মাষ্টাৰ ডিগ্ৰী থাৰ্ড ছেমেষ্টাৰ পৰীক্ষা ঊনত্ৰিছ তাৰিখে আছিলে সেইখিনি প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে বাতিল কৰা হৈছে